허물물 보리야 세달 보리야 루기 আজি কি পাতিছে ইয়াত? আজি আমি ন খাম ন খাম ন ধুনীয়া ন খাম। আৰু এই খুব সুন্দৰ গীতটোৰ পাছত আৰু এটি আকৰ্ষণীয় নৃত্য আছে, ভাৰত নাট্য। যোগালে আমাক লুৰুকিহাটত। লুৰুকিহাট নৃত্য গীতৰ সমন্বয়থলী হৈ পৰিছে আজি, কিয়নো ইয়াত আমি এটি এটিকৈ বিভিন্ন বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ উমান পাইছোঁ। শিখাৰাণীৰ নৃত্যই আমাক ধুনীয়াকৈ আনন্দ দিলে, এটা হাত চাপৰি আকৌ এবাৰ ধন্যবাদ। প্ৰিয় কন্যা হাজৰিকা, ধুনীয়া অথনিয়াৰ পৰা সাজি কাচি আছে, আমি নৃত্যটি চাই লওঁ। আপোনালোকৰ মাজত কম বয়সীয়া বুঢ়ী এগৰাকী দেখিছো। নমস্কাৰ, মোৰ নাম শ্ৰী দৃষ্টি বৰদলৈ। দৃষ্টি বুঢ়ীৰ অভিনয়টো চাই লওঁ। চাউল দুমুঠি দেচোন বহিয়ে লওঁ, এয়া লওক আপোনাৰ চাউল,
এতিয়া আপোনাক বিদায় দিছোঁ। অমা অমা, বাহিৰলৈ দুখীয়া মানুহ এগৰাকী আহিছিলে, গৰাকীক মই চাউল দুমুঠি দিলোঁ, ঠিক কৰিলি বোপা? এটা হাত চাপৰি, ধুনীয়া হৈছে। আৰু আৰু এইবাৰ আমি কবিতা আবৃত্তিলৈ গুচি যাম। একে একে দুই হলে দুইহে দুইহে কি অ, পাছত আ হলে আ পাছত কি, চৰাই এটি সেউজীয়া ঠুটি ৰঙা, শিকালে কথা কয় নামটো কি কোৱা, কুলি নহয় ভাত, কোমোৰাই কি খাই জানা, গাখীৰ নহয় ম, বৰ ব্যস্ত মই যে আঘোণ আহাৰ দাপোন, শীতৰ সুৰ্ভতা ঠেলি মই সোণগুটিৰ ভাৰ বান্ধি মই আহোঁ জাকি মাৰি, সোণালী পথাৰ খনি লাৱনী হাতৰ গোটা গোটা মুঠি, ৰ'দে পৰা মুখখনত দেখোঁ সন্তোষৰ হাঁহি, বৰ ব্যস্ত মই যে আঘোণ ন চাউলেৰে এসাঁজ হেঁপাহৰ সপোন। আজিৰ সময় আঘোণৰ দুপৰীয়াৰ এক সময়ৰ সন্ধিক্ষণত এমুঠি কিৰিলিৰ উখল, প্ৰীতিৰ এসাঁজ সকলোৰে লগত, পুৰণি শিপাৰ সন্ধানত আগবাঢ়ি অহা এটি উদ্ভাসিত শিখাৰ আলোকত চকমকাই উঠিল নিৰ্জীৱ হৈ পৰি থকা সপোনবোৰ, মই তুমিবোৰ আমি হৈ পৰাৰ এক অপূৰ্ব মাদকতাত বুৰ গ'ল আজিৰ এই সময়। ধন্যবাদ। লুৰ্কিহাট গাঁও মোৰ অতিকৈ আপোন, বা ইয়াতে ৰচোঁ মই কত যে সপোন, পিতা মাতা ককাই ভাই আৰু বাই ভনী সুখ দুখৰ সমভাগী থাকোঁ মিলি জুলি, বিহু সভা ভাওনা পাতোঁ একেলগে, মিলাপ্ৰীতিৰ নিদৰ্শনত নতুন পুলক জাগে, শীতৰ কুঁৱলীখনা এই দুপৰীয়া ৰঙে ৰূপে ৰাইজ আজি মন মতলীয়া, এতিয়া আপোনাৰ মাজে মাজে বাইদেউসকলে ক'ব বা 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 বা, পথাৰত জিলিকিছে সোণোৱালী ধান, নামঘৰৰ ৰাইজৰ হৰিৰ গুণগান, ৰাইজে মিলি একেলগে ন খোৱা পাতে, এহি স্থানে মৰমে আছাম টকচক মাতে, ভকতসৱে উৎসাহেৰে প্ৰীতিভোজ ৰান্ধে, সম্প্ৰীতিৰ এনাজৰিয়ে নতুনকৈ বান্ধে, বিয়ানাম দিহানামে মুখৰিত হয়, চৌদিশে আনন্দৰ নিজৰাহে বয়, এই গাঁৱৰ মিলা প্ৰীতি থাকে যেন সদায়, সেই প্ৰভু সুমতি দিয়া কৰিবা সহায় কৰিবা সহায়, বা বা। এতিয়া আমি বিয়ানাম শুনি লওঁ, আপুনি বিয়ানামৰ কথা ক'লে নয়নমণি বৰদলৈ দাদাক যদি মই সুধোঁ লুৰুকিহাটৰ ইতিহাসৰ কথা, লুৰুকিহাটৰ কথা, আমাৰ এতিয়া বৰ্তমান ৰাস্তাৰ এই 37 নং ৰাস্তাৰ ৰাস্তাৰ ইপাৰে যিটো আমাৰ এল পি স্কুল আছে, তাতেই এখন হাট বহিছিলে, সাপ্তাহিক হাট বহিছিলে, মানৰ আক্ৰমণৰ সময়ত সেই হাটখন মানে আহি লুৰুকি লৈ গৈছিলে চেদেলি ভেদেলি কৰি, আৰু তেতিয়াৰ পৰাই আমাৰ ইয়াত লুৰুকিহাট হয়। কাটিত কাটিলে ৰদালে পুৰালে বছেৰেকলৈ সাঁচিলে তাক, বোলে সুমিষ্ট ব্যঞ্জন এৰিব নোৱাৰিবি সাত গুৰ মাৰিলেও তাক, শুনিছানে এইটো কি কৈছে, মই এইটো কাৰণেই ৰাতিপুৱা শিৱসাগৰৰ পৰা আহিছোঁ, এইটো কাৰণে 4টা বজাতে উঠিছোঁ, উঠি মই ঘৰুৱা চব কৰি মেলি চব বাদ দি এই প্ৰগ্ৰেমটোৰ কাৰণে মই আহিছোঁ, বঢ়িয়া লাগিছে, এনেকুৱা সমাজ মানে গঢ়িবলৈ বহুত দিগদাৰি আছে। নামটো কি? মই মনীষ বৰদলৈ, মনীষৰ এগৰাকীৰ ককায়েক,
তেওঁ কত আছে? ডুবাই। অঁ সুমন দা ডুবাইত আছে, ডুবাইৰ পৰা তেওঁ সহযোগিতা আগবঢ়াইছে আৰু ইয়াৰ অনুষ্ঠান চাইও আছে। মই এতিয়া আপোনাৰ এটা কবিতা গাম। বা কবিতাটোৰ নাম হৈছে পাত। কবি মই নিজেই, শুনি লওক। পাদেই পদুনা পাদেহে জানে দুখৰ বেদনা, থাকে ফাকত ওলাই নিপাকত, কতো নিবিন্ধে বিন্ধে নাকত, গুণ পাই যি আঁতৰি যায় সি। এতিয়া আপোনাক নেগেৰা শুনিছে নহয়? নেগেৰা ইনে বজোৱা শুনিছে? মই এতিয়া গাতে বজাম। ৰ'বা ঠিকে আছে নে, চাই লৈছো। এইটো ডাবুল, আকৌ এইটো লুৰুকি হাতৰ নেগেৰা। ডাবুল নেগেৰা, ডাবুল নেগেৰা, আৰু টিপুলটো আছে, টিপুলটো আছে। আৰু এতিয়া মই ছাগলী মাত দিম। সুদূৰ ডুবাইৰ আবুধাবি, আৰু তাৰ পৰা তেওঁ আহিছে। তেওঁ কিন্তু আবুধাবিৰ নহয়, তাত কৰ্মৰতহে, নহয়নে? পৰিচয়টো দি দিয়া। মোৰ নামটো উজ্জ্বল বৰা, মই শিৱসাগৰৰ। ধুনীয়াকৈ আমি বিহু নাচিম, আজি অনুষ্ঠান শেষ কৰিম, বিহুৰ পাছতেই খাম ন খোৱা। ভাল লাগিছে।